নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্রেকিং নিউজ আজি হৈছে 14 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা বিগ ব্রেকিং নিউজ এইবাৰ মসজিদত সোমাই মুছলমান লোকসকলক আক্ৰমণ কৰা হৈছে হয় এই ঘটনা সংঘটিত হৈছে আমাৰ এইখন ভাৰতবৰ্ষত এইবাৰ মসজিদত নামাজ পঢ়ি থকা মুছলমান লোককো শাৰীৰিকভাৱে আক্ৰমণ কৰা হৈছে সাম্প্ৰদায়িক সংঘৰ উকমকনি এবাৰ ভাৰতবৰ্ষত গুৰুগ্ৰামত দুই শতাধিক উন্মুক্ত হিন্দুত্ববাদীয়ে লণ্ড বন্ধ কৰিছে এখন মসজিদ নামাজ পঢ়ি থকা ব্যক্তিৰ ওপৰতো চলাইছে শাৰীৰিক আক্ৰমণ দেহত এতিয়া হিন্দু আৰু মুছলমানক লৈ চলি আছে বাকযুদ্ধ কেনে সময়তে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এখন মসজিদত প্ৰৱেশ কৰি দুশতকৈও অধিক হিন্দুত্ববাদী নেতাই মুছলমান লোকসকলক আক্ৰমণ কৰাৰ লগতে লণ্ড বন্ধ কৰিছে মসজিদ দেহত এতিয়া সাম্প্ৰদায়িকতাবাদৰ চৰম উত্থান ঘটিছে বুলি দৃঢ় অভিযোগ উত্থাপন হৈছে হিন্দুত্ববাদী ধ্যান ধাৰণাৰে পৰিচালিত শাসনাধিষ্ঠ বিজেপি দলৰ আশীৰ্বাদ পুষ্ট এছাম হিন্দুত্ববাদী দল সংগঠন তথা নেতাই নিতু এতিয়া ভাৰতীয় সংবিধানৰ ধৰ্ম নিৰপেক্ষ চৰিত্ৰক উপলুঙা কৰি সাম্প্ৰদায়িক বিভাজনমুখী মন্তব্যৰে দেশৰ পৰিস্থিতি অস্থিৰ কৰি তুলিছে বুলি সচেতন মহলে অভিযোগ তুলি আহিছে অৱশ্যে বহু সময়ত এনে হিন্দুত্ববাদী একাংশ দল সংগঠনে তথা নেতা নেত্ৰীয়ে মুকলিকৈ মুছলমানসকলক ভাবুকি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে দেশৰ সকলো মৌলিক সমস্যাৰ ঠাই লৈছে এতিয়া হিন্দু মুছলিম মন্দিৰ মছজিদ বিতৰ্ক ইয়াত প্ৰত্যক্ষভাৱে ইন্ধন যোগাইছে বিজেপি চৰকাৰে এনে সাম্প্ৰদায়িক ৰাজনীতিয়ে ভাৰতীয় সমাজ ব্যৱস্থা ক্ৰম গ্ৰাহ কৰি তুলিব ধৰাৰ পৰিৱেশৰ মাজতে এবাৰ ৰাজধানী চহৰ দিল্লীৰ সীমান্তৱৰ্তী হাৰিয়ানাৰ গুৰুগ্ৰামত সংঘটিত হৈছে এক উদ্বেগজনক ঘটনা গুৰুগ্ৰামৰ এখন গাঁৱত দুশতকৈও অধিক উন্মুক্ত লোকৰ এটা দলে এটা মসজিদত আক্ৰমণ চলাই লণ্ড বন্ধ কৰিছিল মসজিদৰ ভিতৰচৰা তদুপৰি মসজিদত নামাজ পঢ়ি থকা অৱস্থাতে কেইগৰাকীমান লোকক শাৰীৰিকভাৱেও আক্ৰমণ কৰি তেওঁলোকক গাঁওখনৰ পৰা বহিষ্কাৰ কৰাৰ ভাবুকি দিছে হিন্দুত্ববাদী উন্মুক্ত লোকসকলে এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে এখন এজাহাৰ পঞ্জীয়ন কৰিছে যদিও এতিয়ালৈকে কোনো লোককে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই পৰৱৰ্তী খবৰটো হৈছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জেড প্লাছ নিৰাপত্তাৰক্ষী পূৰ্বে জেড কেটেগৰীৰ নিৰাপত্তা আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জেড কেটেগৰীৰ পৰা জেড প্লাছলৈ উন্নীত কৰা হৈছে মুখ্যমন্ত্ৰীৰ নিৰাপত্তা ব্যৱস্থা উল্লেখযোগ্য যে হায়দৰাবাদত গণেশ চতুৰ্থীৰ অনুষ্ঠানত অংশ ল'বলৈ যোৱাৰ সময়ত মুখ্যমন্ত্ৰীৰ নিৰাপত্তাক লৈ উত্থাপিত হৈছিল প্ৰশ্নৰ ইয়াৰ পিছতে মুখ্যমন্ত্ৰীৰ নিৰাপত্তা বিষয়টো পৰ্যালোচনা কৰিছিল গৃহ মন্ত্ৰণালয়ে আন এটা খবৰ হৈছে ৰাজ্যত এতিয়া নিতৌ উৎকোচ বিচাৰি নিলম্বিত হৈছে এজন এজনৰ পাছত এজনকৈ চৰকাৰী কৰ্মচাৰী এইবাৰ গহপুৰত উৎকোচ বিচাৰি নিলম্বিত হৈছে সংহত শিশু উন্নয়ন প্ৰকল্পৰ এজন কৰ্মচাৰী উৎকোচ লোৱাৰ অপৰাধত ছয়দুৱাৰ সংহত শিশু উন্নয়ন প্ৰকল্পৰ উচ্চ বৰ্গৰ সহায়ক তথা গাণনিক জগত বসুমতাৰীক মহিলা আৰু শিশু কল্যাণ নিৰ্দেশনালয়ে তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ নিলম্বন কৰিছে পৰৱৰ্তী খবৰটো হৈছে ধ্বংসৰ দিশে গতি কৰিছে নেকি আমাৰ এইখন পৃথিৱী কিয়নো 50 বছৰ পূৰ্বৰ তুলনাত আজি 69% হ্ৰাস পাইছে বন্যপ্ৰাণী এইবাৰ লিভিং প্লেনেট প্ৰতিবেদন 2022ত প্ৰকাশ পাইছে এক অতিকৈ ভয়ংকৰ তথা চিন্তাজনক তথ্য মাত্ৰ 50 বছৰৰ ভিতৰতে এই ধৰাৰ পৰা নোহোৱা হৈ গৈছে বহু জীৱ জন্তু বহু প্ৰজাতি যেনেধৰণে সময়ৰ সোঁতত নোহোৱা হৈ গৈছিল ডাইনছৰ সেইদৰে আজি নোহোৱা হৈ পৰিছে সৰু বৰ বহু প্ৰজাতিৰ জীৱ জন্তু পৃথিৱীৰ স্বাস্থ্য পৰীক্ষা বুলি কোৱা এই লিভিং প্লেনেটৰ প্ৰতিবেদনখনে মানুহৰ জনসংখ্যাৰ চাপ ঔদ্যোগিক কাৰ্যকলাপ বন ধ্বংসৰ ফলত জীৱবোৰৰ কি ক্ষতি হৈছে সেয়া মূল্যায়ন কৰিছে
WWF ইন্টারন্যাশনালৰ মার্কো লেনবার্টিনিৰ মতে আজি পৃথিৱীখন জলবায়ু পৰিৱৰ্তন আৰু জৈৱ বৈচিত্ৰ দূৰীকৰণৰ দৈত্য জৰুৰীকালীন অৱস্থাৰ মাজেৰে গৈ আছে ভৱিষ্যত প্ৰজন্মই ইয়াৰ ফল বহন কৰিব লাগিব প্ৰতিবেদনত প্ৰকাশিত অনুসৰি ভাৰতৰ পৰিস্থিতিও বৰ্তমানে বহু চিন্তাজনক ভাৰতৰ দক্ষিণত অৱস্থিত অৰণ্যই আটাইতকৈ বেছি পাৰ্শ্বক্ৰিয়া দেখুৱাইছে পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে পুনৰবাৰ মন্তব্য কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে মুখ্যমন্ত্ৰীয়ে নাগৰিক পঞ্জী অহাৰ কৰিব বিচাৰিছে এই অভিযোগ লুৰিণজ্যোতি গগৈৰ এক সংবাদমেলত লুৰিণজ্যোতি গগৈয়ে কৈছে যে 2005 চনৰ 5 মে'ত প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ অধ্যক্ষতাত কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ আৰু সদ অসম ছাত্ৰ সন্থাৰ মাজত অনুষ্ঠিত আলোচনাত অসমৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰস্তুত কৰাৰ সিদ্ধান্ত লোৱা হৈছিল লুৰিণজ্যোতি গগৈয়ে লগতে কৈছে অসম চুক্তিৰ আধাৰতে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ প্ৰস্তুতৰ সিদ্ধান্ত লৈছিল 1951ৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী আৰু 1971 চনৰ ভোটাৰ তালিকাকে মূলত আধাৰ হিচাপে লোৱাৰ সিদ্ধান্ত লৈছিল এই আলোচনাত অসম চৰকাৰৰ হৈ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিছিল সেই সিদ্ধান্ত অনুসৰি অসমৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰস্তুতৰ কাম আগবাঢ়িছিল গগৈয়ে পুনৰবাৰ কৈছে যে দুয়োখন চৰকাৰৰ অলপ মনোবৃত্তিৰ বাবে প্ৰস্তুতিৰ কাম বহু পলম হৈছিল নিয়ম নীতিবোৰ সংবিধানৰ আধাৰতে প্ৰস্তুত কৰা হৈছিল অসমৰ বাবে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী নিৰ্মাণৰ বিষয়টো নাগৰিকত্ব আইনৰ অন্তৰ্ভুক্ত কৰা হৈছিল বিভিন্ন পক্ষৰ সন্মতিক্ৰমে উচ্চতম ন্যায়ালয়ৰ তদাৰকত নাগৰিক পঞ্জীৰ প্ৰস্তুতৰ কাম আৰম্ভ হৈছিল বহু বিধি পথালিৰ মাজত 2019 চনৰ 31 আগষ্টৰ নিশা অৱশেষত কাম আৰম্ভ হোৱাৰ প্ৰায় 5 বছৰৰ মূৰত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন প্ৰকাশ হৈছিল প্ৰস্তুতিৰ ইতিহাস অসমৰ মানুহে ভালদৰে জানে লগতে লুৰিণজ্যোতি গগৈয়ে কৈছে যে সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত ৰাজ্য চৰকাৰখনে প্ৰতিটো স্তৰতে বাধা দিছিল উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ নামানি বিষয়াবৰ্গক সঘনে বদলি কৰিছিল ৰাজ্য চৰকাৰৰ অসহযোগী মনোভাৱৰ বাবে এখন শুদ্ধ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ পৰা অসম বঞ্চিত হ'ল প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন ক্ৰুটিপূৰ্ণ হৈ ৰ'ল অসমৰ বিদেশী নাগৰিকৰ সমস্যাটোৰ ভয়াৱহতা অনুপাতে নাগৰিক পঞ্জীখনক লৈ জনসাধাৰণ সন্তুষ্ট হ'ব নোৱাৰিলে ছাত্ৰ সন্থাকে ধৰি বিভিন্ন পক্ষৰ পৰা পৰ্যালোচনা কৰাৰ দাবী উত্থাপিত হ'ল এফালে বহু খিলঞ্জীয়া মানুহৰ নাম বাদ পৰিল আৰু আনফালে বহুতো সন্দেহযুক্ত বাংলাদেশীৰ নাম অন্তৰ্ভুক্ত হ'ল তেতিয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী নিৰ্মাণ কৰ্তৃপক্ষৰ সমন্বয়ক প্ৰতীক হাজেলাই এখন অশুদ্ধ তালিকা প্ৰকাশ কৰি উচ্চতম ন্যায়ালয়ৰ সন্মুখী লৈ অসম এৰিছিল পৰৱৰ্তী খবৰটো হৈছে এইবাৰ হিমাচল বিধানসভাৰ নিৰ্বাচনৰ দিন ঘোষণা কৰিলে নিৰ্বাচন আয়োগে ঘোষিত নহ'ল গুজৰাট নিৰ্বাচনৰ দিন ভাৰতৰ নিৰ্বাচন আয়োগে আজি ঘোষণা কৰিছে হিমাচল প্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ দিন আয়োগৰ ঘোষণা অনুসৰি অহা 12 নৱেম্বৰত ৰাজ্যখনত নিৰ্বাচন অনুষ্ঠিত হ'ব আনহাতে 8 ডিচেম্বৰত নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব ইফালে আজি নিৰ্বাচন আয়োগে গুজৰাট নিৰ্বাচনৰো দিন ঘোষণা কৰাৰ সম্ভাৱনা আছিল যদিও এই সন্দৰ্ভত কোনো উল্লেখ নকৰিলে নিৰ্বাচন আয়োগে হিমাচল বিধানসভাত মুঠ 68খন আসন আছে নিৰ্বাচনত সংখ্যাগরিষ্ঠতা অৰ্জনৰ বাবে প্ৰয়োজন হয় 35খন আসন উল্লেখ যে ৰাজ্যখনত বৰ্তমান শাসনত থকা বিজেপিয়ে বিগত 2017 চনত অনুষ্ঠিত হোৱা বিধানসভা নিৰ্বাচনত 44খন আসন দখল কৰাৰ বিপৰীতে কংগ্ৰেছে লাভ কৰিছিল মাত্ৰ 21খনকৈ আসন এইবাৰো বিজেপি আৰু কংগ্ৰেছৰ মাজতে মূল প্ৰতিদ্বন্দ্বিতা হ'ব বুলি আশা কৰা হৈছে যদিও অৰবিন্দ কেজৰিৱালৰ আম আদমী পাৰ্টীয়েও প্ৰথমবাৰৰ বাবে ৰাজ্যখনৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সাজু হৈছে